নমস্কাৰ, মই গীতাশ্ৰী শইকীয়া, নামৰূপৰ BBFCL কলনীৰ। আজি আবৃত্তি কৰিবলৈ লোৱা কবিতাটো হৈছে "জাৰৰ ৰাতিৰ মানুহজন", কবি ৰবীন্দ্ৰ চৰকাৰ। জাৰৰ ৰাতিৰ মানুহজন কবিছিল, কবিছিল সত্তৰৰ ভাৰতবৰ্ষ। উনাশীটা যাৰ গৰম কামিজৰ স্বপ্ন দেখা ক্ষুধাৰ্ত মানুহজন জাৰত কবিছিল। যন্ত্ৰণাত, ক্ষোভত, খঙত কাৰোবাৰ উদ্দেশ্যে চিঞৰি চিঞৰি কৈছিল, "তোমালোকৰ পিঠিৰ চামৰাৰে মোৰ বাবে এটা কামিজ জিলোৱা হ'ব।" জাৰৰ ৰাতিৰ মানুহজনৰ মুখেদি জুলুকা জুলুকা তেজ, মদাৰ ফুৰতকৈও ৰঙা, গুলি খোৱা বাঘৰ দৰে জ্বলি থকা চকুজুৰি আদিম হিংস্ৰতা। জীৱনটো ব্ৰইলাৰৰ কয়লা কৰি দিয়া মানুহবোৰে একুৰা জুই জ্বলাইছিল, উত্তৰৰ বতাহত কি উত্তাপ, ৰ'দ বৰষুণত অস্পষ্ট হৈ যোৱা পোষ্টাৰৰ আখৰবোৰ হঠাতেই জিলিকি উঠিল। যৌৱনৰ হাতে হাতে জীৱনৰ ইস্তাহাৰ, মুঠিবোৰ লাহে লাহে টান হ'ল, ঊৰ্ধত আকাশৰ পিনে দলিয়াই দিলে কেইটামান প্ৰচণ্ড শব্দ। জীৱন বিদ্ৰোহ, দুখীয়াৰ ৰাজ, আহ কি উত্তাপ। জাৰৰ ৰাতিৰ মানুহজনে ৰ লাগি চাই ৰ'ল, হেজাৰ বিজাৰ কণ্ঠত এটা গৰম কামিজ, গৰম কামিজৰ উষ্ণ প্ৰতিশ্ৰুতি। ধন্যবাদ।